অসমৰ বিখ্যাত ইউটিউবাৰ আমাৰ ডিম্পু বৰুৱা আছে আমাৰ চিফুং কলাক্ষেত্ৰত। আমি অলপ তেওঁৰ বিষয়ে জানিব বিচাৰোঁ। আচ্ছা ডিম্পু, তোমাৰ ঘৰ ক'ত? নলবাৰীতে মাছদিয়া বুলি কয়, আপোনাৰ এই টাউনৰ পৰা ধৰক 3 কিলোমিটাৰমান যাব লাগে। 3 কিলোমিটাৰ যাব লাগে ন? তুমি ক'ত পঢ়িছিলা? মই এনে সৰুৰ পৰা পাঠশালাত আছিলোঁ, মামাহঁতৰ তাত পাঠশালাত এখন চৌখুটি হাইস্কুল বুলি স্কুল আছিলে। চৌখুটি জানো হয়। তাৰপিছত ক্লাছ 7ত আহিলোঁ ইয়াত নলবাৰীত। আহি পিনে এখন ব্ৰজলক্ষ্মী জানো আছে, তাত ক্লাছ সেইটো পঢ়িলোঁ। তাৰপিছত দেৱীৰাম, দেৱীৰামৰ পৰা মেট্ৰিক পাছ, তাৰপিছত ব্ৰহ্মপুত্ৰ ভেলিষ্টাৰ একাডেমী, তাৰপিছত নলবাৰী কলেজ। তুমিতো বহুত বিখ্যাত এতিয়া ইউটিউবাৰ হয় অসমৰ। ইউটিউবাৰ সকলোৱে বনাই ভিডিঅ' আজিকালি, তথাপি তোমাৰ ভিউৱাৰ্ছৰ কথা তোমাৰ জনপ্ৰিয়তাৰ তুলনা নাই। কেনেকৈ তুমি আকৰ্ষিত হ'লা এই লাইনটোৰ প্ৰতি? মানে দেখিলোঁ আৰু, যেতিয়া হিন্দীত দেখিলোঁ ভিডিঅ'বিলাক, মই ভাবিলোঁ অসমীয়াটো আছিল মই বনোৱাৰ আগতে, যেনেকৈ নলবাৰীতে আছিল অলা ক্ৰেজি আছিল আৰু এনেকুৱা বহুত চেনেল আছিল, মই ভাবিলোঁ মই বনাওঁ সিহঁতৰ চাই চাই থাকাতকৈ, এনেকুৱাকৈ বনাই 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 আছোঁ আৰু। তোমাৰ দুটা হেৰি আছে ন? দুটা আছে চেনেল, দুটা চেনেল আছে আৰু দুটা কিমান ভিউৱাৰ্ছ আছে তোমাৰ? ভিউৱাৰ্ছ মানে ফলোৱাৰ্ছ ভিউৱাৰ্ছ কিমান আছে? এটাত 7 লাখ কিবা 12 হাজাৰ নাকি আছে, আৰু এটাত 6 লাখ কিবা 30 হাজাৰ নাকি আছে। বা বহুত আছে অসম হিচাপত। তাৰপিছত আৰু এই পেচা হিচাপে কেনেকুৱা অসমত ইউটিউবাৰৰ ভৱিষ্যত বা অৰ্থনীতি? পেচা নহয় বাৰু এইটো, এইটো পেচা মানে কৰি থাকিলে ভাল আৰু, কিন্তু পেচা হিচাপে ধৰি লওঁতো মোৰ মতে ইমান সেই নহ'ব। কিন্তু আমি জনাত তুমি কিছু ইনকামো কৰা এইটো লাইনৰ পৰা? মই অলপ পইচা পাই, ইউটিউবে পইচা দিয়ে। এনে কিমানমান পায়? মইতো পেপাৰত পঢ়িছোঁ বাৰু তোমাৰ যে অৰ্ধ ভিউৱাৰ্ছৰ লগত, তথাপি অৰ্ধ লক্ষ্যৰ ওপৰত তোমাৰ থাকে নাই? মই এখন সংবাদ পত্ৰত পঢ়িছোঁ তোমাৰ হেৰিটো ভিউৱাৰ্ছৰ লগত কথা, তথাপি তুমি সুখী এইটো লাইনত ন? ভাল লাগে আৰু। আৰু যে আজিকালি তোমাক য'তে দেখে তাতে ঘেৰি ধৰে মানুহবিলাকে, সেইটো বেছি ভাল লাগে আৰু, যে মানুহে তাৰমানে ইভেন তোমাৰ লগত এজন গায়ক বা অভিনেতা গ'লে তোমাক লৈহে চব ব্যস্ত হৈ পৰে। মই চাই আছোঁ তোমাৰ এই গোটেই কাৰোবাৰটো বিলাসীপাৰা কলেজৰ পৰা আদি কৰি ডিম্পুদা ডিম্পুদা নাই, ইয়াতো আজি তুমি আহিবা বুলি কেনেকুৱা এটা গেডাৰিং হৈছে, আৰু গেডাৰিং হ'ল হয়, তুমি নাহিবা নাহা বুলি ক'লোঁ কাৰণে গেডাৰিংটো কমিছে। ভাল লাগে এনেকুৱাকৈ আৰু, ভাল লাগে। ঠিকে আছে, আমিও তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, এজন আৰু পৃথিৱী বিখ্যাত ইউটিউবাৰ হোৱা আমাৰ শুভেচ্ছা আছে সদায়। থেংক ইউ থেংক ইউ।